নমস্কাৰ, মৃণালজিৎ ব্লগছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। এইবাৰ আপোনালোকক লৈ যাবলৈ বিচাৰিছোঁ অসমৰ ওচৰ চুবুৰীয়া আন এখন ৰাজ্য নাগালেণ্ডৰ বিভিন্ন আকৰ্ষণীয় পৰ্যটনস্থলীসমূহলৈ আৰু ইয়াৰ আকৰ্ষণীয় অনুষ্ঠান হৰ্ণবিল মেলালৈ। তেনেহ'লে আহক ভিডিঅ'টি আৰম্ভ কৰোঁ। আমি ঠিক এতিয়া প্ৰায় 4:30 বাজিছে, ইয়াৰ পৰা আমি তেজপুৰ হৈ যাম আৰু তেজপুৰৰ পৰা আমি নুমলীগড় হৈ ডিমাপুৰ পামগৈ আৰু ডিমাপুৰৰ পৰা আমি বাহিৰে বাহিৰে কহিমা ওলামগৈ। কহিমাত যিহেতু বৰ্তমান কহিমাৰ যিটো ফেষ্টিভেল হৰ্ণবিল ফেষ্টিভেল চলি আছে, সেই ফেষ্টিভেলৰ উদ্দেশ্যে আমি ওলাইছোঁ আৰু মোৰ লগত আমাৰ চন্দন, আমাৰ পূৰ্ণচাৰ আৰু এজন হ'ল বিষণ, আমি আৰু এজন আছে বৰ্তমান, তেওঁ এতিয়ালৈকে আহি পোৱা নাই। তেখেত আহি পোৱাৰ লগে লগে আমি আমাৰ যাত্ৰা আৰম্ভ কৰিম আৰু আমি কেনেদৰে যাম, ক'ত যাম, কি কি চাম, সেয়া আপোনালোকক সকলো ভিডিঅ'সমূহৰ পিছত আমি দেখাই যাম। গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টি চেমেট্ৰি কহিমাৰ যিটো দ্বিতীয় বিশ্বযুদ্ধৰ স্মৃতি সংৰক্ষণ ৰাখিছে, ইয়াতে আহি পাইছোঁ। সেই দ্বিতীয় বিশ্বযুদ্ধত শ্বহীদ হোৱা প্ৰতিগৰাকী শ্বহীদৰ নামত একোটা একোটা স্তম্ভ উপলব্ধ আছে, আপুনি দেখিব। ইয়াতে ধৰক Thank you.
চাওকচোন আমি কি কি আছে ইয়াতে চাওঁ আকৌ। ইয়াৰ চাৰিওফালে পৰিৱেশটো এইটো খুব সুন্দৰ পৰিৱেশ, ভাল লগা পৰিৱেশ, খুব ভাল লাগিছে ইয়াতে আহি। ক'ত আছো আমি? আমি উপস্থিত হৈছিলোঁ কহিমাৰ এই গীৰ্জাঘৰটিত। এই গীৰ্জাঘৰটি বিখ্যাত ইয়াৰ ক্ৰছ চিহ্নটোৰ বাবে। এই ক্ৰছ চিহ্নটো এছিয়াৰ ভিতৰত কাঠেৰে নিৰ্মিত আটাইতকৈ বৃহৎ কাঠৰ ক্ৰছ চিহ্ন হিচাপে চিহ্নিত হৈছে। আৰু ইয়াৰ চাৰিওপিনৰ পৰিৱেশ আৰু এই গীৰ্জাটোৰ দৃশ্যটো দেখিবলৈও খুব মনোমোহা। Me pierdo cuando me enamoro, a veces desespero cuando me enamoro, cuando menos me lo espero me enamoro, se detiene el tiempo, me viene el alma al cuerpo, sonrío cuando me enamoro. এইবাৰ আমি উপস্থিত হৈছিলোঁ প্ৰাচীন হিৰিম্বাপুৰ, অৰ্থাৎ সেই সময়ৰ কছাৰী ৰাজ্যৰ ৰাজধানী বৰ্তমানৰ ডিমাপুৰত। আৰু আমি ইয়াত দেখিবলৈ পাইছিলোঁ সেই সময়ত নিৰ্মীয়মান ভাস্কৰ্যসমূহৰ কিছু ভগ্নাৱশেষ, যিসমূহ চৰকাৰে এতিয়া সংৰক্ষণ কৰি ৰখাৰ ব্যৱস্থা কৰিছে। এই ভগ্নাৱশেষসমূহ বিভিন্ন সময়ত বিভিন্ন কাৰণত ধ্বংসস্তূপত পৰিণত হৈছিল। বৰ্তমানলৈ এতিয়ালৈ উদ্ধাৰ হোৱা সমূহ ভগ্নাৱশেষ ভাস্কৰ্যসমূহ ইয়াত সুন্দৰভাৱে সংৰক্ষণ কৰি ৰখাৰ ব্যৱস্থা কৰিছে।
ছেকেণ্ড ৱৰ্ল্ড ৱাৰ মিউজিয়াম হৈছে কোহিমাৰ আন এটা আকৰ্ষণীয় পৰ্যটকৰ স্থলী। ই ঠিক হৰ্ণবিল মেলাৰ সন্মুখতে অৱস্থিত। ইয়াত তৃতীয় বিশ্বযুদ্ধৰ স্মৃতি জড়িত কিছু তথ্য সংৰক্ষণ কৰি ৰখা হৈছে, কিন্তু আমি গৈ পাওঁতে ইয়াত কিছু পলম হোৱাৰ বাবে আমি তাৰ ভিতৰত কি কি আছে সেয়া চাব নোৱাৰিলোঁ। হৰ্ণবিল ফেষ্টিভেল হৈছে নাগালেণ্ডৰ আটাইতকৈ উল্লেখযোগ্য আৰু আকৰ্ষণীয় অনুষ্ঠান। এই অনুষ্ঠান চাবলৈ দেশ বিদেশৰ পৰা, বিশেষকৈ বিদেশৰ পৰা বহু পৰ্যটকৰ ইয়ালৈ আগমন ঘটে। ইয়াৰ বিষয়ে সবিশেষ পিছৰ ভিডিঅ'টিত আপোনালোকক দেখুৱাবলৈ যত্ন কৰিম। ভিডিঅ'টো চাই কেনে পালে জনাব, ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।